দৰঙৰ আন্ধেৰী ঘাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সোণালী জয়ন্তী সমাৰোহত অংশগ্ৰহণ কৰি ডক্টৰ পৰমানন্দ ৰাজবংশীয়ে কয়, কা বিৰোধী আন্দোলনৰ জৰিয়তে মাতৃভাষা সাংবিধানিক ৰক্ষা কবচ কাঢ়ি আনি ইয়াৰ উপৰিও পাঁচজন লোকক হত্যা কৰি বিজেপিয়ে ৰাজপথত কি শান্তি সমদল কৰিছে বুলি তীব্ৰ সমালোচনা কৰিছে পৰমানন্দ ৰাজবংশীয়ে। মুখ্যমন্ত্ৰীয়ে গোটেইকেইজন মুখ্যমন্ত্ৰীক লৈ ক'ব লাগে উত্তৰ পূৰ্বাঞ্চলত কা প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব। আৰু ইয়াৰ কাৰণে আমি অসমবাসী আছোঁ। অসম আন্দোলন কৰি মুখ্যমন্ত্ৰী হোৱা, অসম আন্দোলন কৰি বিভিন্ন ধৰণৰ পদবী থকা এইখন চৰকাৰৰ সেই মানুহখিনিয়ে আকৌ পাঁচজন ছাত্ৰক গুলীয়াই হত্যা কৰাৰ দিশটো কিমান যে এটা মৰ্মান্তিক ঘটনা আপোনালোকে নিজে অনুভৱ কৰিছে, মই নিজে অনুভৱ কৰিছোঁ যে আমি আছোঁ ক'ত আচলতে, আমি কিহৰ কাৰণে আন্দোলন কৰিলোঁ, কিহৰ কাৰণে আমি অসম চুক্তি কৰিলোঁ, এই গোটেই কথাবিলাক কিবা যেন এটা বেবেৰিং বাং যেন লাগিছে। আৰু ইয়াৰ যিটো প্ৰতিবাদ হৈছে, এই প্ৰতিবাদ আমি সবান্তকৰণে সকলোৱে অংশগ্ৰহণ কৰিবই লাগিব।